নমস্কার, ভিডিওটো সাবস্ক্রাইব কৰিব, শেয়ার কৰিব, লাইক কৰিব, কমেন্ট কৰিব আৰু বেল আইকনটো প্রেছ কৰিব। আজি ভিডিওটো এখলৈকে সবলৈ অনুৰোধ জনালোঁ। ভিডিওটো লৈ আহিছোঁ কেইজোমান বেষ্ট কোৱালিটিৰ পিয়ৰ উনি কটন মেখেলা চাদৰ। প্ৰথমে দেখুৱাইছোঁ পিংকত ব্লু কালাৰ ফুল আছে, ইউনিক ডিজাইন হয়, বেষ্ট কোৱালিটি হয়, গোটেই চাদৰখনতে হেভি ৱৰ্ক কৰা আছে। যিকোনো এডাৰতে আপোনালোকে পিন্ধি কমফৰ্ট পাব। আৰু ইয়াৰ পিছতে লৈ আহিছোঁ মেখেলাখন, এইখন বহুত ওপৰলৈকে ফুল আছে, হেভি ৱৰ্ক কৰা হৈছে এখন মেখেলাখন, বৰ ধুনীয়া ফিনিচিং, বহুত ধুনীয়া। ইয়াৰ ফিনিচিংখিনি বহুত ধুনীয়া, ইউনিক হয়, ছাইড পটিখিনিও বহুত ধুনীয়া। এইটো ব্লাউজ পিচটো তিনিটা তিনিটা বুটা দিয়া হৈছে, এটা ছাইড পটি আছে, ব্লেক কালাৰত চিলভাৰ গুণা পিংক কালাৰ মিনা কৰা হৈছে। গোটেই চাদৰখনতে হেভি ৱৰ্ক কৰা হৈছে চিলভাৰ গুণা। মেখেলাখনো বহুত ওপৰলৈকে ফুল থাকিব, ছেম ডিজাইন, হেভি ৱৰ্ক কৰা হৈছে, বেষ্ট কোৱালিটি, কমফৰ্ট মেখেলা চাদৰ। ব্লাউজ পিচটো থাকিব চিম্পল, এটা ছাইড পটি থাকিব, আৰু থাকিব হাতত দুটা চিলভাৰ গুণাৰ ৱৰ্ক কৰা হৈছে। ইয়াৰ ছাইড পটিখিনিও বহুত ধুনীয়া হয়, চিলভাৰ গুণা পিংক কিনা কৰা হৈছে। যিহেতু ভিডিঅ'টো দীঘলৈ যায় সেয়েহে কেৱল তিনিযোৰ কাপোৰেই লৈ আহিছোঁ আৰু আপোনালোকক ভালদৰে দেখুৱাবলৈ যত্ন কৰিছোঁ। কাপোৰকেইযোৰ কোৱালিটি বহুত ভাল হয়, আমি অল অভাৰ ইণ্ডিয়াত ছাপ্লাই দিওঁ বেষ্ট কোৱালিটিৰ মেখেলা চাদৰ, পিয়'ৰ কটন আৰু যিকোনো মেখেলা চাদৰ উপলব্ধ। গ্ৰীণ কালাৰত এযোৰ গোল্ডেন ৱৰ্ক কৰা আছে, ৰেড আৰু ব্লেকত মিনা কৰা আছে, আৰু গোটেই চাদৰখনতে হেভি ডিজাইন কৰা হৈছে, বুটা বচা বৰ হৈছে ফুল, আঁচলটো এনেকুৱা থাকিব, বহুত কমফৰ্ট হয়, কালাৰটো ছেইম হ'ব এখন চাদৰখন। ইয়াৰ পিছত দেখা আছে মেখেলাখনো বহু ওপৰলৈকে ফুল আছে, বহুত ধুনীয়া হয়, ফিনিচিং ভাল হয়, কমফৰ্ট হয়, যিকোনো এডাৰতে আপোনালোকে পিন্ধি ভাল পাব। এখন মেখেলা ভিডিঅ'টো শেষলৈকে চাবলৈ অনুৰোধ জনালোঁ, কিয়নো তেতিয়া ভালদৰে কাপোৰকেইযোৰ আপোনালোকে চাব পাৰিব আৰু ইয়াৰ কোৱালিটিৰ বিষয়ে জানিব পাৰিব। এইযোৰ গ্ৰীণ কালাৰত। ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব। আগলৈও আমাৰ ভিডিঅ'সমূহ চাই থাকিব বুলি আশা কৰিলোঁ। এইটো ব্লাউজ পিচটো, এটা পটি আছে, ছাইড পটিখিনিও দেখুৱাই দিছোঁ মই, সেইখিনি ছাইড পটি গোল্ডেন গুণাৰ ৱৰ্ক কৰা হৈছে। মেখেলা চাদৰ অৰ্ডাৰ কৰিবৰ কাৰণে হোৱাটছএপ নম্বৰত কণ্টেক্ট কৰিব, স্ক্ৰীনশ্বট ল'ব আৰু আমালৈ চেণ্ড কৰিব। আজিৰ ভিডিঅ'টোত এই তিনিযোৰ মেখেলা চাদৰেই দেখুৱালোঁ, পিছৰ ভিডিঅ'টোত নতুন মেখেলা চাদৰ লৈ আহিম, বেষ্ট কোৱালিটিৰ মেখেলা চাদৰ। আৰু ভিডিঅ'টো সম্পূৰ্ণভাৱে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ।